বন্ধন ব্যাংকে আনিছে আশাৰ বতৰা স্বাৱলম্বী হোৱাৰ বাবে সহজ পদ্ধতিত ঋণ প্ৰদান কৰি আহিছে বন্ধন বেংকে বন্ধন বেংকৰ ঋণ লাভ কৰি লাভান্বিত হৈছে বহু ক্ষুদ্ৰ ব্যৱসায়ী নিম্ন মধ্যবিত্ত পৰিয়ালৰ লোক তথা বহু সাধাৰণ মহিলা সৰ্বসাধাৰণৰ আশা ভৰসাৰ থল বন্ধন বেংক বন্ধন বেংকে পূৰণ কৰিছে বহুতৰে সপোন মহিলাৰ মুখত হাঁহি বিৰিঙাইছে বন্ধন বেংকে বন্ধন বেংকৰ ঋণেৰে স্বাৱলম্বী সৰ্বসাধাৰণ মই যেতিয়া বন্ধন অসমত সোমাই প্ৰথম ষ্টাৰ্ট তেতিয়াই লৈছো মই বন্ধন এতিয়াৰ পৰা লৈয়ে আছো কত কৰিয়ে আছো বন্ধনৰ পৰা মই লোন লৈ থানে মানে ইমান ডাঙৰ হৈছে মানে সুবিধা হৈছে আৰু বন্ধন লৈ থানে ইমান মানে 10 12 বছৰ আগৰ পৰা লৈছে ধুবুৰীৰ গৌৰীপুৰৰ একাংশ পুৰুষ মহিলাই বন্ধন বেংকৰ জৰিয়তে হ'ব পাৰিছে স্বাৱলম্বী সাধাৰণ জনতাৰ আশা ভৰসাৰ থল হৈ পৰিছে বন্ধন বেংক নিম্ন আৰু নিম্ন মধ্যবিত্ত সাধাৰণ জনতা ক্ষুদ্ৰ গোট ক্ষুদ্ৰ ব্যৱসায় সাধাৰণ মহিলাসকলৰ একমাত্ৰ আশা ভৰসাৰ থল হৈছে বন্ধন বেংক ধুবুৰীৰ গৌৰীপুৰ বন্ধন বেংকে উৎসাহজনিত লক্ষ্য লৈ কাম কৰি উপকৃত কৰিছে বহুতকে নমস্কাৰ মোৰ নাম মিনতি বৰ্মন মই চাহৰ দোকান কৰোঁ লৈছো মই যেতিয়া বন্ধন অসমত সোমাই প্ৰথম ষ্টাৰ্ট তেতিয়াই লৈছো মই বন্ধন এতিয়াৰ পৰা লৈয়ে আছো কত কৰিয়ে আছো বৃহত্তৰ গৌৰীপুৰ অঞ্চলৰ মহিলা গোট ক্ষুদ্ৰ ব্যৱসায়ীৰ লগতে নিম্নবিত্ত আৰু নিম্ন মধ্যবিত্ত পৰিয়াল সাধাৰণ মানুহক অতি সহজ পদ্ধতিত ঋণ প্ৰদান কৰি আহিছে বন্ধন বেংকে ঋণ পৰিশোধ কৰাৰ ব্যৱস্থাও সহজ গতিকে লাভান্বিত হৈছে এইসমূহ গোট ক্ষুদ্ৰ ব্যৱসায় আৰু পৰিয়াল গৌৰীপুৰ অঞ্চলত বহুতে বন্ধন বেংকৰ পৰা ঋণ লৈ গৌৰীপুৰ চহৰ আৰু ভিতৰুৱা অঞ্চলত ফল মূলৰ দোকান শাক পাচলিৰ দোকান চাহ ভাতৰ হোটেল কাপোৰৰ দোকান ষ্টেচনাৰী দোকান পাণৰ দোকান দি স্বাৱলম্বী হৈছে এক কথাত এইসকল সৰ্বসাধাৰণ লোকৰ বাবে এতিয়া বন্ধন বেংক হৈ পৰিছে আশা ভৰসাৰ থল তামাৰহাটৰ পৰা শাহিদুল হকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট